স্বাগতম জানাইছো আৰু এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছো। আমচুৰ কাৰ্যকৰী সভাপতিৰ বিৰুদ্ধে নিজ খুৰাককে হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এই মুহূৰ্তৰ এই ব্ৰেকিং নিউজটো আমি আপোনালোকক জনাই আছো। বতৰত্ৰবাদ পৰিয়াল কেন্দ্ৰিক সংঘাত আৰু আমচুৰ কাৰ্যকৰী সভাপতিৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন হৈছে। হত্যাকাৰীৰ ৰূপত আমচুৰ কাৰ্যকৰী সভাপতি জহিৰুল নিজ খুৰাকক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে। ভূমি বিবাদক কেন্দ্ৰ কৰি বতৰত্ৰবাদ ভতিজাকে হত্যা কৰিলে খুৰাকক আৰু আমচুৰ কাৰ্যকৰী সভাপতি জহিৰুল ইছলামৰ বিৰুদ্ধে হত্যাৰ গোচৰ বৰ্তমান ৰুজু কৰা হৈছে। নগাঁও জিলাৰ আমচুৰ কাৰ্যকৰী সভাপতি আছিল জহিৰুল আৰু আমচুৰ কাৰ্যকৰী সভাপতিৰ বিৰুদ্ধে হত্যাৰ অভিযোগ বৰ্তমান ৰুজু কৰা হৈছে, গোচৰ ৰুজু কৰা হৈছে। আৰু পলাতক আছে বৰ্তমান জহিৰুল ইছলাম। জহিৰুলৰ লগতে পৰিয়ালৰ 5 সদস্যৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে হত্যাৰ। বতৰত্ৰবাদ এবাৰ পৰিয়াল কেন্দ্ৰিক সংঘাত আৰু আমচুৰ নগাঁও জিলাৰ কাৰ্যকৰী সভাপতি জহিৰুলৰ বিৰুদ্ধে FIR লজ কৰা হৈছে, হত্যাৰ গোচৰ ৰুজু কৰা হৈছে। ভতিজাকে খুৰাকক হত্যা কৰিলে আৰু এবাৰ এই ঘটনা সংঘটিত হৈছে নগাঁৱৰ বতৰত্ৰবাদ। আমচুৰ কাৰ্যকৰী সভাপতি জহিৰুল ইছলামৰ বিৰুদ্ধে হত্যাৰ গোচৰ আৰু এই হত্যাৰ গোচৰ ৰুজু কৰা হৈছে নিজ খুৰাকক হত্যা কৰাৰ প্ৰসংগত। আৰু নগাঁও জিলাৰ আমচুৰ কাৰ্যকৰী সভাপতি জহিৰুল বৰ্তমান পলাতক আছে। জহিৰুলৰ লগতে 5 পৰিয়ালৰ সদস্যৰ বিৰুদ্ধেও হত্যাৰ গোচৰ ৰুজু কৰা হৈছে। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো যে পৰিয়াল কেন্দ্ৰিক সংঘাত বতৰত্ৰবাদ দেখা পোৱা গৈছে আৰু কাৰ্যকৰী সভাপতি আমচুৰ কাৰ্যকৰী সভাপতি জহিৰুলৰ বিৰুদ্ধে হত্যাৰ গোচৰ বৰ্তমান ৰুজু কৰা হৈছে। আৰু তেওঁৰ পৰিয়ালৰ 5 সদস্যৰ বিৰুদ্ধেও হত্যাৰ গোচৰ ৰুজু কৰা হৈছে। নিজ খুৰাককে হত্যা কৰাৰ গোচৰ ৰুজু হৈছে আমচুৰ নগাঁও জিলাৰ কাৰ্যকৰী সভাপতিৰ বিৰুদ্ধে। আৰু ইতিমধ্যে পলাতক হৈ আছে জহিৰুল। এয়া আমি আপোনালোকক এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাই আছো। এয়া আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই আছো যে আমচুৰ যিগৰাকী কাৰ্যকৰী সভাপতি আছে জহিৰুল ইছলাম নগাঁও জিলাৰ, তেওঁ নিজ খুৰাককে হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে। বৰ্তমান জহিৰুল পলাতক অৱস্থাত আছে আৰু তেওঁৰ 5 সদস্যৰ বিৰুদ্ধেও হত্যাৰ, তেওঁৰ পৰিয়ালৰ 5 সদস্যৰ বিৰুদ্ধেও হত্যাৰ গোচৰ ৰুজু কৰা হৈছে। বতৰত্ৰবাদ এবাৰ পৰিয়াল কেন্দ্ৰিক সংঘাত, য'ত আমচুৰ নগাঁও জিলাৰ কাৰ্যকৰী সভাপতি জহিৰুল ইছলামৰ বিৰুদ্ধে নিজ খুৰাকক হত্যা কৰাৰ গোচৰ ৰুজু কৰা হৈছে। আমাৰ হাতত মন্তব্যও আহি পৰিছে কিছু। এই মুহূৰ্তত মন্তব্য যোৱাৰ আগতে আমি আপোনালোকক দেখুৱাই আছো এইজনে সেইজন জহিৰুল ইছলাম, যাৰ বিৰুদ্ধে নিজ খুৰাকৰ হত্যা কৰাৰ গুৰুতৰ অভিযোগ বৰ্তমান উত্থাপন হৈছে আৰু অভিযোগৰ লগতে তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। পলাতক অৱস্থাত আছে বুলি জানিব পৰা গৈছে বৰ্তমান জহিৰুল। এইজন সেইজন ব্যক্তি আমি আপোনালোকক আনখন স্ক্ৰীণত দেখুৱাই আছো। আমাৰ হাতত কিছু মন্তব্য এই মুহূৰ্তত আহি পৰিছে এই গোটেই হত্যাকাণ্ডৰ প্ৰসংগ। সেই মন্তব্য এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়াইছোঁ। চৰকাৰে ঘৰ পাইছে, হ্যাঁ, আব্দুল মালিকৰ ল'ৰা ছোৱালী 7টা, এই 7টাৰ ভিতৰত এটা আছে বেলেগ তাত আপোনাৰ মাটি দিছে আৰু 6টা ইয়াত বাস কৰি দিছে। 6টা বাস কৰি দিয়াৰ পিছত অলৰেডি 3টা ঘৰ উঠি গ'ল আৰু আপোনাৰ 3টা ঘৰ ইয়াৰ পৰা বাস কৰি দি থৈ দিছে। ইয়াৰ সীমানা, এইটো সীমানা, এইটো সীমানাত কিয়া মানে এইটো ঘৰ যে কদুচলি পাইছে আপোনাৰ কদুচলিয়ে এতিয়া যে মজিবুৰ মৰিছে, মজিবুৰৰ সীমানাত কদুচলি খুটা গাড়িছে, সেইটো লৈ কেচকাল, মেইন কেচকালটো হ'ল সেইটো লৈ। সেইটো মাৰিছে কোনে কোনে? মাৰিছে কোনে কোনে আমি ঘটনাস্থলীত নাছিলোঁ, আমি শুনিছোঁ যে আপোনাৰ জয়নুলাব্দিন, জহিৰুল ইছলাম আৰু তেখেতৰ বাইককাৰ চবেই একলগত আছিল, একলগতে চবেই গোট খাই মানে কথা বতৰা হৈ আছে তাৰ ভিতৰত কেচকালটো হৈ গ'ল। কিহে মাৰিছে? আপোনাৰ খন্তি, চিপৰাং আৰু বাঁহ, এই লাখুটি চাকুটি লৈ পেলাই তেখেতৰ ভিতৰত কেচকাল হ'ল। আমি বাহিৰৰ পৰা আহোঁতে আহোঁতে কেচকালটো শেষ হৈ গ'ল। আহি পেলাই পাইছোঁ ইয়াত পৰি আছে এটা, তাত পৰি আছে এটা, ঘৰত পৰি আছে এটা। আপোনাক কি লাগে পৰিয়ালৰ? আমাৰ জেঠা হয়। আপোনালোকে পুলিচক এজাহাৰ, থানাত এজাহাৰ দিছে? পাছত দিছোঁ,
এতিয়া দিয়া মানে যেতিয়া ঘটনা হয়েছে তেতিয়া দিয়া নাই আপনার একদিন পিছত দিছো ঘটনাটো কে দিয়ে হয়েছিল ঘটনা হয়েছে আপনার কাইলৈ কাইলৈ কেটা বজাত হয়েছিল কাইলৈ শুক্রবার শুক্রবার হয়েছে পিছত এই পদত আছে কোন কোন জহিরুল ইসলাম যিজনে আপনার মজিবুর রহমানক মারিছে সেইজনেই সংগঠনের সিহঁতের বাইকৰ ভিতর কেশকাল কেশকালতে সি মীমাংসা করলে করব পারিল হয় কিন্তু বস্তুটো মীমাংসা যা নাই মীমাংসা বহিছিল কিবা একটা কথা হয়ে পেলায় এনেকা মানুষ উত্তেজনও হয়ে গেল হয়ে পেলায় মারপিট হয়ে গেল কিহে মারিছে আপনার চিত্রাং আর বাঁহ লাখুটি এনেকা জহিরুল ইসলাম কি হয় জহিরুল ইসলাম তার চাচা হয় নহয় কোনো কথা কইছে যে আমসুর সংগঠন নেতা আছে আর আমার কোনটো পদবি তো আমি না জানো পদবি তো না জানে না আমসুর থাকে।